আজি দিনটো আমাৰ কাৰণে, অসমবাসীৰ কাৰণে তথা নৰ্থ ইষ্টবাসীৰ কাৰণে এটা গৌৰৱৰ দিন যে আজি অত বছৰে যদিও আকাশ ইনষ্টিটিউট ইয়াতে আছিলে, অসম তথা অসমতে আছিলে, সেই ব্ৰাঞ্চবিলাক আমাৰ ফ্ৰেঞ্চাইজি আছিলে, কিন্তু জানুৱাৰী 1 তাৰিখৰ পৰা এই ফ্ৰেঞ্চাইজি ব্ৰাঞ্চবিলাক আকাশ কৰ্পৰেটে টেক অভাৰ কৰিলে, যাতে একে কোৱালিটি এডুকেশ্যন আমি গোটেই দেশতে প্ৰভাইড কৰিব পাৰোঁ। ঠিক আছে, তাৰে এটা পৰ্যায় হিচাপে আমি যিবিলাক ব্ৰাঞ্চ আমাৰ আছিলে, যিবিলাক ব্ৰাঞ্চক আকাশৰ ছিষ্টেম মতে আমি ইম্প্ৰুভ কৰিব পাৰিছিলোঁ, সেই ব্ৰাঞ্চবিলাকক আমি ইম্প্ৰুভ কৰিলোঁ ইনফ্ৰাষ্ট্ৰাকচাৰ। যিবিলাক ব্ৰাঞ্চৰ ইম্প্ৰুভমেণ্টৰ কোনো স্কোপ নাছিল ইনফ্ৰাষ্ট্ৰাকচাৰ ৱাইজ, সেই বিল্ডিংবিলাক আমি শ্বিফ্ট কৰাৰ সিদ্ধান্ত ল'লোঁ। তাৰে অন্তৰ্ভুক্ত হিচাপে আমি যিটো পাণবজাৰ ব্ৰাঞ্চ আছিলে, যিটো আপোনালোকে জানে 20 বছৰ অধিক কাল ধৰি অসম তথা নৰ্থ ইষ্টৰ বাসীক ছাৰ্ভিচ দি আছিলে, সেই ব্ৰাঞ্চটো আমি যিটো বিল্ডিংটো যিহেতু যথেষ্ট পুৰণা আছিলে, সেইকাৰণে আমি আকাশৰ গাইডলাইন মতে যেনেকুৱা ধৰণৰ ইনফ্ৰাষ্ট্ৰাকচাৰ হ'ব লাগে সেইটো হিচাপত আমি এই বিল্ডিংটোলৈকে আমি শ্বিফ্ট কৰিলোঁ। আৰু এইটোকে ধৰি অসমত এতিয়া আমাৰ 4টা আকাশৰ কৰ্পৰেট ব্ৰাঞ্চ স্থাপন হ'ল। ইয়াতে আমাৰ 3টা আছে, পাণবজাৰ, উলুবাৰী আৰু ধাৰাপুৰ, লগতে আমাৰ শিলচৰতো আকাশৰ কৰ্পৰেট ব্ৰাঞ্চ আছে। এই কৰ্পৰেট ব্ৰাঞ্চবিলাকত আগতে আমাৰ ষ্টুডেণ্টসকলে দিল্লী বা কোটাত বেছিভাগ ষ্টুডেণ্ট গৈছিল, কিহৰ কাৰণে গৈছিল, যে তেওঁলোকে কোৱালিটিৰ কাৰণে। এতিয়া একে কোৱালিটি আমাৰ অসম তথা গুৱাহাটী তথা এই শিলচৰত পাবলৈ সক্ষম হ'ব আমাৰ ষ্টুডেণ্টে, আৰু কম ফিজত। আমি ফিজবিলাকো এনেকুৱা ধৰণে নিৰ্ধাৰণ কৰিছোঁ যে দিল্লী বা কোটাতছে যিটো কোৰ্চ ফিজ হ'ব লাগিব, সেই ফিজটো আমাৰ ইয়াতে কম হয় তুলনামূলকভাৱে। লগতে ষ্টুডেণ্টসকলে যিহেতু তালৈ এটা যাবৰ কাৰণে যিখিনি তেওঁলোকৰ ট্ৰেন্সপৰ্টেশ্যন খৰচ, তেওঁলোকৰ ফুডিং এণ্ড লজিং কষ্ট, এই গোটেই কষ্টখিনি তেওঁলোকৰ এতিয়া ছেভ কৰিব পাৰিব, যিহেতু এতিয়া তেওঁলোকে গোটেই একে সুবিধাখিনিয়ে অসমৰ আমাৰ এই ব্ৰাঞ্চবিলাকত, এই পাণবজাৰ ব্ৰাঞ্চকে ধৰি এই 4টা ব্ৰাঞ্চতে একে সুবিধাখিনি তেওঁলোকে আদায় কৰিব পাৰিব। গতিকে এইটো এটা সঁচাকৈয়ে ডাঙৰ দিন, আৰু মই এজন অসমীয়া হিচাপে পোনপ্ৰথমে আকাশ ইনষ্টিটিউটৰ সকলো টপ মেনেজমেণ্ট, লগতে সকলো বিষয়ববীয়াক মই ধন্যবাদ দিছোঁ যে আপোনালোকে আমাৰ ইয়ালৈ আহি আপোনালোকৰ কৰ্পৰেট ব্ৰাঞ্চ স্থাপন কৰাৰ বাবে প্ৰথম কথা হ'ল আমাৰ ষ্টুডেণ্টসকল সাংঘাতিক ধৰণে লাভান্বিত হ'ব, লগতে আমাৰ যিটো এমপ্লয়মেণ্ট জেনেৰেশ্যন হ'ব, কাৰণ আমাৰ এই ইনষ্টিটিউটবিলাকত কাম কৰাৰ কাৰণে যিসকল আমাক এমপ্লয়ী দৰকাৰ হ'ব, সেই গোটেই মানুহখিনিয়ে আমাৰ প্ৰায় 80% এমপ্লয়ী যিহেতু আমি ইয়াৰ পৰাই সকলোকে ল'বলগীয়া হৈছে। গতিকে আৰু এইটো আকাশত যিহেতু এটা কৰ্পৰেট ছিষ্টেমত যিহেতু তেওঁলোকে পাবলৈ সক্ষম হৈছে, গতিকে আমাৰ জেগাখনত, আমাৰ লোকেল জেগাখনত যিটো এমপ্লয়মেণ্ট জেনেৰেশ্যনটো এটা ডাঙৰ হেল্প হৈছে। গতিকে সকলোখিনিৰ কাৰণে মই আকাশ বাইজুছ টীমক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। লগতে মই অসমীয়া হিচাপে বিৰাট সুখী যে আমাৰ ল'ৰা ছোৱালী এতিয়া আৰু বাহিৰত যোৱাৰ কোনো দৰকাৰ নাই, একে এডুকেশ্যন আমাৰ গুৱাহাটীতে বহি বা শিলচৰতে বহি তেওঁলোকে পাবলৈ সক্ষম হ'ব। অনাগত দিনত আমি নৰ্থ ইষ্টৰ বাকী জেগাবিলাকতো আমি লাহে লাহে চেণ্টাৰ অ'পেন কৰিব গৈ আছোঁ, যাৰ বাবে ষ্টুডেণ্টে যাতে বেছি দূৰলৈ যাবলগীয়া নহয়, কাৰণ এনেও ক'ভিডৰ টাইমত এনেও মানুহৰ এটা মাইণ্ডছেট এটা হৈছে যে বাহিৰত যাবলৈ অকণমান অসুবিধা পায়, গতিকে সেই অসুবিধাখিনি আমি নাইকিয়া কৰাৰ কাৰণে আমি ইয়াতে আহিছোঁ। গতিকে ইয়াতে আপোনালোক সকলোৰে সহায় সহযোগিতা আমি আশা কৰিছোঁ। ধন্যবাদ।